নমস্কাৰ। পাঠ কৰিবলৈ লৈছো পাৰ্থ বিজয় দত্তৰ কবিতা বিনিময়। জীয়া কথাবোৰ কবৰ বাবে সমুখত এজনক বিচাৰো, অন্যথা সমুখৰ শূন্যতাই ভেঙুচালি কৰে। এদিন ভেদ ভাঙি তোমাক কৈছিলো মোৰ প্ৰিয় ৰং ৰাঙলী, কৈছিলো এই কেনভাছক মোৰ ৰঙেৰে সজাম তুমি চাই থাকা। তুমি ভাবিলা এইয়া মোৰ সাহ। সেইদিনা বুকুত জীৱন দিয়া কথাবোৰ কওঁ বুলিয়েই তোমাক মাতিছিলো, পিছে সন্মুখত পুনুমৃত শূন্যতাৰ লীলা খেলা। কুঠৰীৰ পৰা মুক্তিৰ বিনিময়ত যে মোৰ এফাল হাওঁফাওঁ বিচৰা হৈছিল, মোক নাঙত কৰিলে, দলিয়ালে, বুটলি আনিলে, কিন্তু মই কৈ থাকিলো এতিয়াহে তুমি মোৰ প্ৰিয় বৰ্ণৰ কেনভাছখন সন্মুখত ৰাখি মন্ত্ৰমুগ্ধতাৰে মোলৈ চাই আছা। ৰাঙলী আকাশ দেখুৱাই মোক ভুলাইছা, মোৰ এসময়ৰ ভেলেঙি চকুহালিক এন্ধাৰতে খেপিয়াইছা। তোমাক ফেচবেকলৈ লৈ যাওঁ যদি যাবানে? তোমাক কুঠৰীটোলৈকে লৈ যাম, বন্ধ কৰি দিম অক্সিজেনৰ প্ৰৱাহ, তেতিয়াই তোমাক কলিজাৰ এটুকুৰা বিচাৰিম। তুমি জোৰেৰে মোৰ হাতখন খামুচি ধৰিবা আৰু সুধিবা, বন্ধু এয়া কেনে ন্যায়? উত্তৰবোৰ কাষতে থকাহেঁতেন তোমাৰ বাবে কদাপি আতুৰ নহলোহেঁতেন। হাই, সিদিনা যে মই ঘনঘোৰ শূন্যতাকে বাৰে বাৰে এই কথাই সুধিছিলো, বিনিময়ত হেৰুৱাইছিলো মোৰ হাওঁফাওঁৰ এফাল, তুমি কেওপিনেও নাছিলা। তোমাৰ বাবে এইটো আছিল এটা সৰু ধেমালি অথবা জীৱনৰ অবাঞ্ছিত মৌনতা।